আজিৰ ভিডিওটোৰ বিষয় বস্তু হৈছে ইন্টাৰমিটেন্ট ফাস্টিং বা যাক চমুকৈ আইএফ বুলি কোৱা হয়। মই আপোনালোকক ইন্টাৰমিটেন্ট ফাস্টিংৰ বিষয়ে এই ভিডিওটোত কিছুমান বহুত গুৰুত্বপূৰ্ণ কথা ক'বৰ কাৰণে চেষ্টা কৰিম। গতিকে আহকচোন বাৰু ভিডিওটো শেষলৈকে চাই থাককচোন। নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। এই যে ইন্টাৰমিটেন্ট ফাস্টিং বা যাক চমুকৈ আইএফ বুলি কোৱা হয়, যিটো আজিকালি বহুত লোকে ধৰক শৰীৰৰ অতিৰিক্ত চৰ্বি নোহোৱা কৰিবৰ কাৰণে বা নিজকে ভিতৰৰ পৰা স্বাস্থ্যৱান কৰি ৰাখিবৰ কাৰণে কৰে, এই ইন্টাৰমিটেন্ট ফাস্টিংটো নতুন বস্তু একেবাৰে নহয়। আমাৰ প্ৰতিটো ধৰ্মতে আমাৰ আয়ুৰ্বেদিক শাস্ত্ৰত ইন্টাৰমিটেন্ট ফাস্টিংৰ বিষয়ে উল্লেখ আছে। তাতে ধৰক শব্দটো ইন্টাৰমিটেন্ট ফাস্টিং হিচাপে নাই, কিন্তু বস্তুটো আচলতে সেইটোৱে। আমাৰ অসমৰ বাহিৰত লোকসকলে কাৰবা চটকা ব্ৰত ৰাখে আৰু ইছলাম ধৰ্মৰ লোকসকলে যে ৰোজা ৰাখে, সেইটো এক ধৰণৰ ইন্টাৰমিটেন্ট ফাস্টিঙে হয়। আৰু আমাৰ অসমতো ধৰক মই যিমানখিনি জানো সকলোৰে নিয়মটো বাৰু বেলেগ বেলেগ হ'ব পাৰে। যেতিয়া 16টা সোমবাৰ পালা হয়, সেনেকুৱা ব্ৰতবিলাকতো কি কৰা হয়, লঘোণ দিলে তাৰমানে অকল পানীয়ে খোৱা হয় ধৰক, সেইবিলাকো এক ধৰণৰ মানে ইন্টাৰমিটেন্ট ফাস্টিঙে হয়। তাৰপিছত আধুনিক যুগত এজন বিশেষজ্ঞ আছিলে, তেওঁৰ নামটো হৈছে মাৰ্টিন বাৰখান। তেওঁ যেতিয়া দেখিলে যে এই উপবাসে থকা পদ্ধতিটো আচলতে বহুত ভাল, তেতিয়া তেওঁ এই উপবাসে থকা পদ্ধতিৰ ওপৰত গৱেষণা কৰি সেই উপবাসে থকা বস্তুটোকে ইন্টাৰমিটেন্ট ফাস্টিং হিচাপে বহুত বেছি জনপ্ৰিয় কৰি তুলিছিলে। এই ভিডিওটোত আধ্যাত্মিক দিশটো নহয়, মানে আমি শৰীৰৰ উপকাৰ হোৱাকৈ কেনেকৈ ইন্টাৰমিটেন্ট ফাস্টিং কৰিব পাৰোঁ, মই সেই বিষয়েহে ক'ম। আৰু এটা কথা, এই ভিডিওটোত মই ইন্টাৰমিটেন্ট ফাস্টিঙৰ বিষয়ে যিখিনি কথা ক'ম, সেইখিনি মোৰ নিজস্ব কথা একেবাৰে নহয়। যেতিয়া মই ইন্টাৰমিটেন্ট ফাস্টিঙৰ বিষয়ে অধ্যয়ন কৰিছিলোঁ, তেতিয়া বিভিন্ন ডক্তৰসকল বা বিশেষজ্ঞসকল বা আয়ুৰ্বেদ শাস্ত্ৰতো ইন্টাৰমিটেন্ট ফাস্টিঙৰ বিষয়ে যিখিনি কথা উল্লেখ আছে, মই তাৰে ওপৰত ভিত্তি কৰিহে মই ভিডিওটোৰ সম্পূৰ্ণ কথাখিনি আজি ক'ম আপোনালোকক। মাৰ্টিন বাৰখানে যিকেইটা ইন্টাৰমিডিয়েট ফাস্টিঙৰ কথা কৈছিলে, তাৰে ভিতৰত খুব বেছি জনপ্ৰিয় 3টা ইন্টাৰমিডিয়েট ফাস্টিঙৰ বিষয়ে মই আজি ক'ম। তাৰে 1 নম্বৰটো হৈছে 24 ঘণ্টাৰ 16 ঘণ্টা মানুহজনে লঘোণে থাকিব লাগিব, মানে অকল পানী খাব পাৰিব সেই 16 ঘণ্টাত, আৰু বাকী 8 ঘণ্টাৰ ভিতৰত তেওঁ যি খায় আৰু ধৰক স্বাস্থ্যকৰ খাদ্য, সেইখিনি তেওঁ খোৱা লোৱাখিনি শেষ কৰিব লাগিব। 2 নম্বৰটো হৈছে সপ্তাহৰ 5 দিনত তেওঁ বাকী যেনেধৰণে স্বাস্থ্যকৰ খাদ্য খায় সেইখিনি খাব পাৰিব, আৰু সপ্তাহৰ 2 দিন তেওঁ কম কেলৰি থকা খাদ্য খাব লাগিব। কম কেলৰি মানে খুব বেছি 500-600ৰ ভিতৰত তেওঁ খোৱা খাদ্যখিনিত কেলৰি থাকিব লাগিব। আৰু আপোনালোকে যদি কেলৰি মানে কি নাজানে, ডেছক্ৰিপশ্যন বক্সত গৈ চাব পাৰিব, তাত মই কেলৰিৰ বিষয়ে বনোৱা ভিডিঅ'ৰ লিংকটো দি দিছোঁ। আৰু 3 নম্বৰ ইন্টাৰমিডিয়েট ফাস্টিংটো হৈছে সপ্তাহটোৰ 5 দিন তেওঁ স্বাস্থ্যকৰ খাদ্য খাব, আৰু সপ্তাহটোৰ যিকোনো 2 দিন তেওঁ সম্পূৰ্ণ লঘোণে থাকিব, 24 ঘণ্টা লঘোণে থাকিব, আৰু সেই 24 ঘণ্টাত তেওঁ অকল পানীহে খাব। এতিয়া ব্যক্তি এগৰাকীৰ সুবিধা অনুযায়ী তেওঁ এই 3 ধৰণৰ ইন্টাৰমিডিয়েট ফাস্টিঙৰ কোনটো গ্ৰহণ কৰিব ইচ্ছা কৰে, সেইটো তেওঁৰ কথা। নিঃসন্দেহে ইন্টাৰমিডিয়েট ফাস্টিং এটা বহুত বেছি ভাল বস্তু, কিন্তু কথাটো কেনেকুৱা জানেনে, সকলোৰে শৰীৰে ইন্টাৰমিডিয়েট ফাস্টিং মানি ল'ব নোৱাৰে। কথাটো এনেকুৱা ধৰণৰ, এতিয়া ধৰক নিম গছৰ পাত আমাৰ শৰীৰৰ কাৰণে বহুত বেছি উপকাৰী, কিন্তু নিম গছৰ পাত সকলোৱে খাব নোৱাৰে। আমাৰ ধৰক নিম গছৰ পাত খালে গেষ্ট্ৰিক হ'ব, বমি হয়। এতিয়া সেই ব্যক্তিজনে নিজৰ শৰীৰৰ ওপৰত অত্যাচাৰ কৰিতো নিম পাত খাব নোৱাৰে। এতিয়া তেওঁ কি কৰিব, যিহেতু তিতা আমাৰ শৰীৰৰ কাৰণে ভাল, তেওঁ ধৰক তিতা কেৰেলা খাব, দোৰোণ শাক খাব, সেনেকুৱা কম তিতা থকা বস্তু খায়ো শৰীৰৰ উপকাৰখিনি কৰিব। ঠিক তেনেদৰে ইন্টাৰমিডিয়েট ফাস্টিংটোও যদি শৰীৰে মানি লোৱা নাই, তেতিয়াহ'লে ধুনীয়াকৈ এক্সাৰচাইজ কৰিব পাৰোঁ। আমি ধৰক কম কেলৰি থকা খাদ্য খালোঁ, আৰু লগতে আমাৰ যি এই সপ্তাহত এদিন বা 2 দিন আমি যি ধৰক ঘৰত এনে সাধাৰণতে লঘোণ দিওঁ, তেনেকৈ কৰিও আমি শৰীৰৰ উপকাৰ কৰিব পাৰোঁ। ইন্টাৰমিডিয়েট ফাস্টিং কৰোঁতে মই ক'লোৱে অলপ আগতে 16 ঘণ্টা লঘোণে থাকিব লাগে, বা বাকী দুটাত ধৰক এটাততো 24 ঘণ্টা লঘোণে থাকিব লাগে। এতিয়া কথাটো এনেকুৱা হৈছে, মানুহ এজনে যদি জীৱনত কোনোদিনে লঘোণ দি পোৱা নাই, বা ধৰক লঘোণ দিছিলেও আগতে, এনেকৈ কিন্তু শৰীৰটোৱে একেবাৰতে 16 ঘণ্টা বা 24 ঘণ্টা লঘোণে থাকিবৰ কাৰণে প্ৰস্তুত নহ'বও পাৰে। তেনেকুৱা ক্ষেত্ৰত এদিনতে জোৰ জবৰদস্তি সেনেকৈ কৰাতকৈ প্ৰথমতে অলপকৈ লঘোণ দি নিজৰ শৰীৰটোক প্ৰস্তুত কৰা ভাল। এটা কথা হৈছে, বহুতে কয় এনেকৈ যে ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ পাছত তেওঁৰ 30 কেজি ওজন কমি গৈছে, 15 কেজি ওজন কমি গৈছে, এনেকৈ বহুতে কয়। আৰু সেই কথাটো শুনি অন্য এজন ব্যক্তিয়ে ইন্টাৰমিডিয়েট ফাস্টিং কৰিবৰ কাৰণে আগ্ৰহী হয়। কিন্তু এটা কথা, এই যে মানুহজনৰ ধৰক ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ সময়ত 15 কেজি ওজন কমিছে, সেই 15 কেজি ওজন নহয়, সেই 15 কেজি যদি তেওঁৰ শৰীৰৰ অতিৰিক্ত চৰ্বি কমিছে, যদিহে মানুহজনৰ শৰীৰত ধৰক 15 কেজি অতিৰিক্ত চৰ্বি আছে, তেতিয়াহ'লে অত্যন্ত ভাল কথা।
কিন্তু সেই 15 কেজি ওজনৰ মাজত যদি তেওঁৰ মাংসপেশীবিলাক ক্ষয় গৈছে নহয় সেইটো বহুত বেছি বেয়া কথা সেইকাৰণে আকৌ এবাৰ কওঁ অন্য পেশী পেলে মানে ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ আগতে নিজৰ শৰীৰটোৰ বিষয়ে জানি লোৱাটো বহুত বেছি ভাল কথা সকলোতকৈ ভাল উপায়টো হ'ল ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ আগতে এজন ডক্টৰক দেখাই পেলাই ভালদৰে কথাটো পাতি লোৱা ভাল কাৰণ কিয় আমাৰ শৰীৰত বিভিন্ন ধৰণৰ কিছুমান ভিটামিনৰ কম হৈ থাকিব পাৰে আইৰন এইবিলাক কম হৈ থাকিব পাৰে এতিয়া হেনুকা ব্যক্তি এজনে যদি ইন্টাৰমিডিয়েট ফাস্টিং কৰি দিয়ে তেওঁৰ কিন্তু সেই ভিটামিন বা খনিজ দ্ৰব্য কম হৈ থকাটো পিছত গভীৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে এই ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ আগতে কেইটামান কথা একদম বহুত বেছি গুৰুত্ব দিবলগীয়া কথা সেই কথাকেইটা হৈছে এক নম্বৰতে ব্যক্তি এগৰাকীয়ে যদি নাজানে তেওঁ ধৰক কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে তেনেকুৱা ব্যক্তি এজনে ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ আগতে ভাল ডায়েটিচিয়ান এজনৰ পৰা তেওঁ কি খাদ্য খাব সেই ইন্টাৰমিডিয়েট ফাস্টিং কৰি থকাৰ সময়তে হেনেকুৱা তালিকা এখন লৈ ল'লে ভাল কাৰণ কিয় তেওঁ যদি ভালদৰে নাখায় ইন্টাৰমিডিয়েট ফাস্টিং কৰি থকাৰ সময়ত তেতিয়া তেওঁৰ পৰৱৰ্তী সময়ত বিভিন্ন ধৰণৰ সমস্যা হ'ব পাৰে যেনেকুৱা ধৰক চুলি সৰিব পাৰে চকুৰ গুৰি কলা পৰিব পাৰে এই গাঁঠিবিলাকৰ বিষ হ'ব পাৰে 2 নম্বৰতে যিসকল লোক ধৰক ৰোগীয়া বা ডক্টৰৰ কথা মতে চলি আছে ঔষধ পাতি খাই আছে বা কিবা চিকিৎসা কৰাই আছে তেওঁলোক তাৰ পিছত গৰ্ভৱতী নাৰী কেঁচুৱাক গাখীৰ খুৱাই থকা মাতৃ সৰু ল'ৰা ছোৱালী আৰু অতি বেছি ক্ষীণ মানুহে কেতিয়াও ইন্টাৰমিডিয়েট ফাস্টিং কৰিব নালাগে 3 নম্বৰতে শৰীৰৰ অতিৰিক্ত চৰ্বি কমাবৰ কাৰণে বা আমি ভিতৰৰ পৰা স্বাস্থ্যৱান হৈ থাকিবৰ কাৰণে ইন্টাৰমিডিয়েট ফাস্টিংয়ে অকল এটা উপায় কেতিয়াও নহয় গতিকে এতিয়া কোনোবাই যদি ধৰক শৰীৰৰ অতিৰিক্ত চৰ্বি কমাবৰ কাৰণে ইন্টাৰমিডিয়েট ফাস্টিং কৰিব বহুত বেছি কষ্ট পাইছে বা কৰিব তেওঁ পাৰা নাই তেনেকুৱা ক্ষেত্ৰত তেওঁ এক্সাৰসাইজ কৰি বা কম ক্যালোৰি থকা খাদ্য খায়ও শৰীৰৰ অতিৰিক্ত চৰ্বি কমাব পাৰিব বা তেওঁ স্বাস্থ্যৱান হৈ থাকিব পাৰিব 4 নম্বৰতে ইন্টাৰমিডিয়েট ফাস্টিং জীৱনজোৰা প্ৰক্ৰিয়া কেতিয়াও নহয় বিশেষজ্ঞসকলে যেতিয়া ইন্টাৰমিডিয়েট ফাস্টিংৰ ওপৰত অধ্যয়ন কৰিছিলে বা গৱেষণা কৰিছিলে তেওঁলোকে কতো উল্লেখ কৰি থৈ যোৱা নাই যে ইন্টাৰমিডিয়েট ফাস্টিং কিমান দিনলৈকে কৰিব লাগিব হেতু ব্যক্তি বিশেষে বেলেগ হয় কম বেছি পৰিমাণৰ হয় 5 নম্বৰতে যিসকল ব্যক্তি অত্যাধিক চিন্তাত থাকে বা তেওঁৰ জীৱনটো হেনুকা ধৰণৰ বহুত বেছি চিন্তাত থাকিব লগা হয় বা তেওঁৰ জীৱনটো বহুত বেছি স্ট্ৰেছফুল তেনেকুৱা মানুহে ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ আগতে কিন্তু অলপমান ভাবি চোৱাটো ভাল কাৰণ কিয় ইন্টাৰমিডিয়েট ফাস্টিং কৰাৰ সময়ত শৰীৰটো বহুত বেছি চাপৰ মাজত থাকে বা বহুত বেছি প্ৰেছাৰৰ মাজত থাকে তেওঁৰ জীৱনত এনে ধৰক বহুত স্ট্ৰেছফুল তেওঁৰ লাইফটো তেনেকুৱা ক্ষেত্ৰত আমাৰ শৰীৰত এটা হৰমন থাকে কৰ্টিসল হৰমন বুলি কয় সেই হৰমনটোৰ ওপৰত বেয়া প্ৰভাৱ পৰে এতিয়া কৰ্টিসল হৰমনটোৰ ওপৰত যদি বেয়া প্ৰভাৱ পৰে তেতিয়া আমাৰ শৰীৰৰ অতিৰিক্ত চৰ্বি নকমে আৰু ইন্টাৰমিডিয়েট ফাস্টিং কৰি থকাৰ সময়ত এক্সাৰসাইজ একদমে নহয় মই ক'লোৱে অলপ আগতে কাৰণ তেতিয়া শৰীৰৰ ওপৰত বহুত বেছি চাপ পৰি যাব স্ট্ৰেছ পাব শৰীৰটোৱে ইন্টাৰমিডিয়েট ফাস্টিংটো আসলে এটা বহুত ডাঙৰ বিষয় বস্তু এতিয়া এদিনতে এটা ভিডিওতে সকলোখিনি কোৱা সম্ভৱ নহয় গতিকে মই খণ্ডকে 3-4টা মান ভিডিও দিম ইন্টাৰমিডিয়েট ফাস্টিংৰ ওপৰত আৰু ইন্টাৰমিডিয়েট ফাস্টিংৰ ওপৰত মই যিখিনি ভিডিও মই অতি সোনকালে দিম সেইখিনি এই ভিডিওটোৰ তলত মই ডেসক্ৰিপচন বক্সত মানে লিংক বিলাক দি যাম আৰু আপোনালোকে যদি ভিডিওটো মোৰ এই ভিডিওটো ফেসবুকত চাইছে ওপৰত তেতিয়া হলে ডেসক্ৰিপচন বক্সত লিংক বিলাক পাব মই অতি সোনকালে 2-3 দিনৰ ভিতৰতে মানে ভিডিওখিনি দিবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোকৰ কিবা প্ৰশ্ন আছে যদি তলত কমেন্ট বক্সত দিব তেতিয়া মই পৰৱৰ্তী ভিডিওখিনিত মই এই প্ৰশ্নবিলাকৰ উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম কাৰণ মই সদায় এনেকুৱা বিচাৰো যে আপোনালোকে যি ধৰক কৰিব সুস্বাস্থ্যৰ কাৰণে হেতু আপোনালোকৰ দীৰ্ঘম্যাদী হওক আৰু আপোনালোকৰ শৰীৰৰ যাতে একো অপকাৰ নহওক ঠিক আছে তেতিয়া হলে মই প্ৰিয়ংকাই যে আপোনালোকৰ পৰা বিদায় লৈছো স্বাস্থ্যৱান শৰীৰ স্বাস্থ্যৱান জীৱন বাই বাই